এবাৰ পার্বতীয়ে ভগবান শিবক দুটা প্রশ্ন করিলে। কোনটো কাম এগৰাকী মহিলাই স্বামীৰ পূৰ্বে কৰিব বিচাৰে, কি বস্তু এগৰাকী মহিলাই মৰাৰ সময়লৈকে নিজৰ স্বামীক দিব নোৱাৰে। আজিৰ এই ভিডিঅ'টোৰ পৰা আপুনি বহু কথা শিকিব পাৰিব। এই কাহিনীটোৰ পৰা আপুনি জানিব পাৰিব কোনটো বস্তু এগৰাকী মহিলাই স্বামীক দিব নোৱাৰে আৰু কোনটো কাম স্বামীৰ পূৰ্বে কৰিব বিচাৰে। দেখা যায় বিয়াৰ পিছত এগৰাকী নাৰীয়ে পূৰ্ণ ৰূপত নিজকে স্বামীক সমৰ্পণ কৰে। যেনেকৈ এগৰাকী নাৰীৰ ওপৰত পুৰুষজনৰ অধিকাৰ থাকে, ঠিক তেনেকৈয়ে পুৰুষজনৰ প্ৰতিটো বস্তুত নাৰীগৰাকীৰ অধিকাৰ থাকে। স্বামীৰ সুখৰ বাবে এগৰাকী মহিলাই সকলো সপি দিয়ে, কিন্তু এটা বস্তু আছে যিটো এগৰাকী মহিলাই মৰি গ'লেও নিজৰ স্বামীক দিব নোৱাৰে। এনেকুৱা কি কাম আছে যিটো এগৰাকী মহিলাই পুৰুষজনৰ পূৰ্বে কৰিব বিচাৰে? প্ৰশ্ন দুটা শুনিবলৈ আচহুৱা যেন লাগিলেও এই দুটা প্ৰশ্ন আমাৰ ধৰ্মীয় গ্ৰন্থ আৰু ৰীতি নীতিৰ পৰা পৃথক নহয়। বহুতেই জানেও এই কথা, কি বস্তু এজন পুৰুষে মহিলাগৰাকীক জীৱন্ত অৱস্থাত দিব পাৰে কিন্তু এগৰাকী মহিলাই দিব নোৱাৰে। আহক তেন্তে কাহিনীটো আৰম্ভ কৰোঁ। নমস্কাৰ, মই কৃষ্ণ ভূঞা, আপুনি চাই আছে বি পজিটিভ এণ্ড অলৱেজ বি পজিটিভ। এবাৰ কৈলাসত ভগৱান শিৱ আৰু দেৱী পাৰ্বতীয়ে কথা পাতি আছিল। পাৰ্বতীয়ে ভাবিলে এই কথাৰ মাজতেই ভোলানাথৰ পৰা কিছু জ্ঞানেই অৰ্জন কৰা যাওক। সেইবুলি পাৰ্বতীয়ে ভোলানাথক ইটোৰ পিছত সিটো প্ৰশ্ন সুধিবলৈ ধৰিলে। প্ৰশ্ন সুধি সুধি পাৰ্বতীয়ে এনেকুৱা এটা প্ৰশ্ন সুধি দিলে যিটো বহুত বেছি ৰহস্যপূৰ্ণ। পাৰ্বতীয়ে ক'লে, হে দেৱাদিদেৱ, এগৰাকী নাৰী আৰু এজন পুৰুষৰ সম্পৰ্ক প্ৰেম, বিশ্বাস, ত্যাগ আৰু সমৰ্পণেৰে হয়। যদি ইয়াৰ কিবা এটাৰো অভাৱ হয় তেন্তে সম্পৰ্কটোৱেই দুৰ্বল হৈ পৰে। কেতিয়াবাতো এইখিনিৰ অভাৱৰ বাবে সম্পৰ্ক ভাঙিও যোৱা দেখা যায়। কোৱা হয় ইয়াত কোনো কপটতাৰ স্থান নাই। যদি মহিলাগৰাকীয়ে স্বামীৰ প্ৰতি কপট ৰাখে তেতিয়া সম্পৰ্ক ভাগিবলৈও বৰ বেছি সময় নালাগে। আৰু য'ত প্ৰেম থাকে, বিশ্বাস থাকে, সেই গৃহস্থী জীৱনেই সুখময় হৈ পৰে। য'ত লেখমাত্ৰ মিছা আৰু কপট থাকিব সেই গৃহস্থী জীৱন বিষময় হৈ পৰে আৰু সম্পৰ্কটো একেবাৰে দুৰ্বল হৈ পৰে। সেইবাবে মই জানিব বিচাৰিছোঁ প্ৰভু, এগৰাকী নাৰীয়ে কোনটো বস্তু মৰাৰ সময়লৈকো পুৰুষক দিব নোৱাৰে আৰু কোনটো কাম এগৰাকী নাৰীয়ে স্বামীৰ পূৰ্বে কৰিব বিচাৰে? য'ত প্ৰতিটো কামতে এগৰাকী নাৰীয়ে নিজৰ স্বামীকেই আগত ৰাখে, তেনেস্থলত এনেকুৱা কি কাম আছে যিটো তেওঁ স্বামীৰ পূৰ্বে কৰিব বিচাৰে? পাৰ্বতীৰ দুয়োটা প্ৰশ্ন শুনাৰ পিছত ভগৱানে হাঁহি পেলাই উত্তৰ দিলে, দেৱী, তুমি যি প্ৰশ্নৰ উত্তৰ জানিব বিচাৰিছা সেয়া মই তোমাক এটা কাহিনীৰ জৰিয়তে ক'ব বিচাৰিছোঁ। পৃথিৱীলোকত এখন বৰ সুন্দৰ নগৰ আছিল। সেই নগৰৰ ৰজাৰ পুত্ৰৰ বিয়া হ'বলগীয়া আছিল। ৰজাৰ মহল, নগৰৰ অলি গলি নানা ৰঙী ফুলেৰে সজোৱা হ'ল। ৰাজকুমাৰৰ যিগৰাকী কন্যা বহুত বেছি ৰূপৱতী। নিজৰ কোঠাত সোমাই ৰাজকুমাৰে ৰাজকুমাৰীৰ কথাই ভাবি আছে। ভাবি ভাবি ৰাজকুমাৰৰ ৰাজকুমাৰীক লগ পাবলৈ ইচ্ছা গ'ল। সেই মুহূৰ্ততেই তেওঁ ৰাজকুমাৰীৰ কাষলৈ যাব বিচাৰিলে। তেওঁ এক পৰিকল্পনা যুগুত কৰিলে আৰু সেইমতেই সকলোৰে পৰা লুকুৱাই মহলৰ পৰা বাহিৰলৈ ওলাল। তাৰপিছত এটা ঘোঁৰাত উঠি ৰাজকুমাৰীক চাবলৈ ওলাল। গৈ গৈ যেতিয়া তেওঁ এখন জংঘল পালে, সেই সময়তে ৰাজকুমাৰৰ বহুত বেছি পিয়াহ লাগিল। পানী বিচাৰি ৰাজকুমাৰে ইফালে সিফালে ঘূৰিবলৈ ধৰিলে। ক'তো তেওঁ জলাশয় দেখা নাপালে। ক'ৰবাত নৈ পুখুৰী দেখিছে যদিও তাত কিন্তু পানী নাই। এনেকৈ পিয়াহত ব্যাকুল হৈ ৰাজকুমাৰে এটা জুপুৰি পালেগৈ। কাষতে এটা কুঁৱা আছে। কুঁৱাটো দেখি কিছু আশাৰ সঞ্চাৰ হ'ল। ৰাজকুমাৰে ভাবিলে এই কুঁৱাটোত নিশ্চয় পানী ওলাব। কুঁৱাটোৰ কাষলৈ গৈ ৰাজকুমাৰে দেখিলে সঁচাকৈয়ে পানীৰে ভৰপূৰ হৈ আছিল কুঁৱাটো। পানী দেখি তেওঁৰ পিয়াহ অধিক তীব্ৰ হ'বলৈ ধৰিলে। পলম নকৰি চিধাই কুঁৱাৰ পৰা পানী উঠাই তেওঁ খাবলৈ আৰম্ভ কৰিলে। প্ৰাণ ভৰি তেওঁ পানী খালে। পিয়াহ গুচাই পানী খোৱাৰ পিছত ৰাজকুমাৰে দেখিলে জুপুৰিটোৰ পৰা এগৰাকী বুঢ়ী মানুহ ওলাই আহিল। আহিয়েই বুঢ়ী মানুহগৰাকীয়ে ৰাজকুমাৰক ক'লে, পুত্ৰ, তুমি এই কুঁৱাৰ পানী খালা নেকি? যদি খাইছা তেন্তে বহুত ডাঙৰ ভুল কৰিলা। কিন্তু এজন ঋষিয়ে বনাইছিল এই কুঁৱাটো। এই কুঁৱাৰ পানী খালে মানুহ নৰখাদক হৈ পৰে
আজিৰ পৰা তুমিও ৰাতি হোৱাৰ লগে লগে নৰখাদক হৈ পৰিবা। সেই সময়ত তোমাৰ সন্মুখত কোন আছে সেয়া তুমি ভাবিবই নোৱাৰিবা, যি আহিব তুমি কেৱল ভক্ষণ কৰি ল'বা। সেয়া লাগিলে তোমাৰ মা হওক, পত্নী হওক, পিতৃ হওক, লাগিলে কিবা জন্তুৱে হওক, সেই সময়ত তুমি যি দেখিবা সেয়া কেৱল তোমাৰ ভোজন হ'ব। বুঢ়ী মানুহজনীৰ কথা শুনি ৰাজকুমাৰ চিন্তিত হ'ল আৰু ৰাজকুমাৰে ক'লে, মাতৃ, এই কুঁৱাৰ জল সেৱন কৰি মই দেখোন মহাফুল কৰি পেলালোঁ। এনেকুৱাত মইতো কিমান মানুহ খাই পেলাম ক'ব নোৱাৰিম, ইয়াততো মোৰ নিজৰ মানুহো থাকিব। উপায়হীন হৈ ৰাজকুমাৰে ক'লে, মাতৃ, এই অভিশাপৰ পৰা মই কেনেকৈ মুক্ত হ'ব পাৰিম? যদি এই অভিশাপৰ পৰা মই মুক্ত হ'ব নোৱাৰোঁ তেন্তে মই নিজেই নিজক শেষ কৰি দিম। বুঢ়ী মানুহগৰাকীয়ে ক'লে, পুত্ৰ, অভিশাপৰ পৰা মুক্ত হোৱাৰ উপায় আছে, যদি তুমি সেইখিনি কৰিব পাৰা তেন্তে মুক্ত হ'ব পাৰিবা। ৰাজকুমাৰে ক'লে, ইয়াৰ পৰা মুক্ত হ'বলৈ মই যি টি কৰিব পাৰিম, আপুনি কেৱল মোক এটা উপায় দিয়ক। তেতিয়া বুঢ়ী মানুহজনীয়ে ক'লে, এই স্থানৰ পৰা কিছু দূৰত এটা পৰ্বত আছে, গছ লতিকাৰে ভৰপূৰ পৰ্বতটোত কায়কল্প নামৰ এক গুটি আছে, যদি তুমি গুটিটো বিচাৰি উলিয়াই তাৰ ৰস পান কৰা তেন্তে তুমি অভিশাপৰ পৰা মুক্ত হ'ব পাৰিবা। কিন্তু মনত ৰাখিবা, ৰাতি হ'লেই তুমি নিৰ্জন এডোখৰ ঠাইত আশ্ৰয় ল'বা, কাৰো ঘৰত আশ্ৰয় নল'বা, নহ'লে নিৰ্দোষী মানুহ তোমাৰ আহাৰ হৈ পৰিব। ৰাজকুমাৰে ক'লে, ঠিক আছে, মই এই কথাৰ সম্পূৰ্ণ ধ্যান ৰাখিম। সেইবুলি কৈয়ে ৰাজকুমাৰে কায়কল্প গুটি বিচাৰি ওলাল। এই সকলোবোৰ দৃশ্য চাই আছিল ভগৱান শিৱ আৰু দেৱী পাৰ্বতীয়ে। পাৰ্বতীয়ে ক'বলৈ ধৰিলে, প্ৰভু, মই বুজিব পৰা নাই, আপুনি মোৰ প্ৰশ্নৰ উত্তৰ কেনেকৈ দিব বিচাৰিছে? ভগৱান শিৱই ক'লে, ধৈৰ্য ধৰা দেৱী, তুমি তোমাৰ প্ৰশ্নৰ উত্তৰ এই কাহিনীৰ মাজতেই বিচাৰি পাবা। ইফালে চিন্তাম্বিত হৈ ৰাজকুমাৰে পৰ্বতটো বিচাৰি গৈ আছে। আন্ধাৰ হৈ আহিবলৈ ধৰিছে। ৰাজকুমাৰে ভাবিলে, আৰু আগলৈ যোৱা উচিত নহ'ব, পুৱাহে মই কায়কল্পৰ সন্ধানত আগবঢ়া উচিত হ'ব। এতিয়া মই কিছু নিৰ্জন স্থানত গৈ ৰাতিটো বিশ্ৰাম কৰা ভাল হ'ব। ৰাজকুমাৰীক লগ পোৱাৰ আশা এৰি পেলালে ৰাজকুমাৰে, কাৰণ এই দশাত ৰাজকুমাৰীক লগ পোৱাটো একেবাৰে উচিত নহ'ব। কোনো মানুহৰ আখ যাখ নোহোৱা এটা পৰ্বতৰ গুহাত ৰাজকুমাৰে নিজকে আবদ্ধ কৰি ৰাখিলে। যিটো গুহাত ৰাজকুমাৰে নিজকে আবদ্ধ কৰি ৰাখিলে সেই গুহাটোত আছিল এটা ভেড়িয়া। ভেড়িয়া মানে গম পাইছে নহয়, কুকুৰটোতকৈ অলপ ডাঙৰ হিংস্ৰ বন্য জন্তু। সকলোৱে সেই ভেড়িয়াটোক লৈ আতংকিত হৈ আছিল। গুহাটোলৈ সোমাই ৰাজকুমাৰে দেখিলে এটা ভেড়িয়া বহি আছে গুহাটোত। ৰাজকুমাৰক দেখি ভেড়িয়াটোৱে আনন্দিত হ'ল। আজি ওলাই নোযোৱাকৈ আহাৰ আহি মুখৰ আগত হাজিৰ। ভেড়িয়াটোৱে ৰাজকুমাৰক আক্ৰমণ কৰিবলৈ আহোঁতেই ৰাজকুমাৰৰ ওপৰত সেই অভিশাপৰ প্ৰভাৱ পৰিল। লগে লগে মানুহৰ পৰা ৰাক্ষসৰ ৰূপ ল'লে ৰাজকুমাৰে। ভেড়িয়াটোৱে দেখিলে এইটো দেখোন মোতকৈও বেছি ভোকাটোৰ জন্তু। সি বহুত বেছি ভয় খালে আৰু লুকাবলৈ চেষ্টা কৰিলে। নৰখাদক ৰাজকুমাৰেও ভেড়িয়াটোক দেখি জঁপিয়াই পৰিবলৈ ধৰিলে আৰু কম সময়ৰ ভিতৰতেই ৰাজকুমাৰে ভেড়িয়াটোক মাৰি খাই পেলালে। নৰখাদকৰ ৰূপত ৰাজকুমাৰে ৰাতিটো গুহাতেই থাকি পুৱা আকৌ নিজৰ জ্ঞানলৈ ঘূৰি আহিল আৰু আগুৱাবলৈ ধৰিলে। ৰাজকুমাৰক দেখি সকলো আচৰিত হ'ল, কাৰণ ৰাজকুমাৰ যিটো দিশৰ পৰা আহিছে সেইটো দিশত সেই নৰখাদক ভেড়িয়াটো থাকে। সকলোৱে সুধিলে, তুমি কোন হয়? এইফালে ক'ৰ পৰা আহিছা? ইয়াত এটা হিংস্ৰ ভেড়িয়া থাকে, মানুহক মাৰি খাই পেলাই সি, তুমি কেনেকৈ বাচি আহিলা? তেতিয়া ৰাজকুমাৰে হাঁহি পেলাই উত্তৰ দি ক'লে, মোৰ কিহলৈ ভয় লাগিব? যিটো ভেড়িয়াৰ কথা তোমালোকে কৈছা সেইটোতো সেই গুঢ়াটোত মৰি পৰি আছে, মই তাক মাৰি পেলালোঁ। ৰাজকুমাৰৰ কথা শুনি গাঁৱৰ মানুহ সকলো হতবাক হৈ পৰিল। গাঁৱৰ মানুহখিনিয়ে গুহাটোৰ কাষলৈ গৈ দেখিলে সঁচাকৈ ভেড়িয়াটো গুহাটোত পৰি আছে। ইয়াৰে লগে লগে ভেড়িয়াটোক লৈ থকা গাঁওবাসীৰ ভয় দূৰ হৈ পৰিল। সমগ্ৰ ৰাজ্যত খবৰ বিয়পি পৰিল, এজন সাধাৰণ যুৱকে হিংস্ৰ ভেড়িয়াটোক মাৰি পেলালে। কথাটো শুনি সেই ৰাজ্যৰ ৰজাই লগ পাবলৈ ৰাজকুমাৰক নিজৰ মহললৈ মাতিলে। ৰজাই ক'লে, হে বীৰ যুৱক, তুমি সেই ভেড়িয়াটোক বধ কৰি আমাৰ প্ৰজাসকলক নিৰ্ভয় কৰি দিলা, মই তোমাৰ সাহস আৰু বীৰত্বৰ প্ৰশংসা কৰিছোঁ, ইয়াৰ বাবে মই তোমাক এখন উড়ন্ত ৰথ উপহাৰ দিছোঁ, এইখনেৰেই তুমি মুহূৰ্ততে এঠাইৰ পৰা আন এঠাইলৈ যাব পাৰিবা। ৰাজকুমাৰে বৰ ফূৰ্তি পালে,
তেওঁ ভাবিলে এইখনৰ দ্বাৰাই মই এতিয়া সহজেই সেই পৰ্বতটোলৈ যাব পাৰিম আৰু কায়কল্প গুটিৰ ৰস পান কৰিব পাৰিম। ভবামতেই সকলো হ'ল। উড়ন্ত ৰথত উঠি ৰাজকুমাৰ পৰ্বতত গৈ উপস্থিত হ'লগৈ। তাত গৈ দেখিলে কায়কল্প নামৰ অনেক কোটি জিলিকি আছে, বাৰে বাৰে নিজৰ ৰূপো সলাই আছে। বুঢ়ী মানুহগৰাকীয়ে ৰাজকুমাৰক কৈছিল, যিটো গুটিয়ে ৰূপ ৰং সলাই থাকে সেইটোৰেই ৰস উলিয়াই পান কৰি দিবা। সময় নষ্ট নকৰি ৰাজকুমাৰে কায়কল্প গুটিৰ ৰস উলিয়াই সেয়া পান কৰিলে। ৰস খাই নিশ্চিন্ত মনেৰে সেই উড়ন্ত ৰথত উঠি ৰাজকুমাৰীক লগ পাবলৈ আগবাঢ়ি গ'ল ৰাজকুমাৰ। দুয়ো লগ হ'ল। ৰাজকুমাৰীও সুখী হ'ল ৰাজকুমাৰক লগ পাই। ৰাজকুমাৰে তাৰ পৰাই খবৰ দিলে, মই শহুৰৰ ঘৰ আহি পাই গ'লোঁ, আপোনালোক বৰযাত্ৰী হৈ আহক। ৰাজকুমাৰৰ কথা শুনি বৰযাত্ৰী আহিল। পিছদিনাই দুয়োৰে ধুমধামেৰে বিয়া হ'ল। তাৰপিছত দুয়ো বৰ আনন্দৰেই থাকিবলৈ ল'লে। এদিন ৰাজকুমাৰৰ এটা পুত্ৰ সন্তানৰ জন্ম হ'ল। পুত্ৰ জন্ম হোৱাৰ বাবে বিৰাট আনন্দ ফূৰ্তি হ'ল। প্ৰজাৰ মাজত মিঠাই বিতৰণ কৰা হ'ল। এইবোৰ দেখি শুনি পাৰ্বতীয়ে ভগৱানক ক'লে, হে প্ৰভু, তোমাৰ লীলা মই একোৱেই বুজিব পৰা নাই। এটা প্ৰশ্নৰ উত্তৰ দিবলৈ গৈ তুমি মোক এজন ৰাজকুমাৰৰ গোটেই কাহিনী কৈ পেলালা, কিন্তু উত্তৰ মই এতিয়াও নাপালোঁ। তেতিয়া ভগৱানে ক'লে, দেৱী, বহুত সোনকালেই এতিয়া তুমি তোমাৰ প্ৰশ্নৰ উত্তৰ পাবা। ইয়াৰ পিছত এদিন শত্ৰুপক্ষই ৰাজকুমাৰৰ ৰাজ্যত আক্ৰমণ কৰিলে। শত্ৰুৰ বিৰুদ্ধে যুঁজিবলৈ ওলাল ৰাজকুমাৰ। উড়ন্ত ৰথত উঠি তেওঁ শত্ৰুক প্ৰতিহত কৰিলে ঠিকেই, কিন্তু শত্ৰুৰ বান লাগি ৰাজকুমাৰৰ প্ৰাণ গ'ল। ইয়াৰ পিছত সৎকাৰৰ বাবে লৈ যোৱা হ'ল ৰাজকুমাৰৰ নশ্বৰ দেহ। কান্ধত তুলি চাৰিজন মানুহে লৈ গ'ল ৰাজকুমাৰৰ নশ্বৰ দেহ। তেতিয়া পত্নী কান্দি কাটি ব্যাকুল হৈ পৰিল। ৰাজকুমাৰৰ পৰিয়াল, আত্মীয় স্বজনে ৰাজকুমাৰৰ নশ্বৰ দেহ কান্ধ পাতি সৎকাৰৰ বাবে লৈ গৈ আছে। ভগৱান শিৱই ক'লে, দেৱী, এইটোৱেই একমাত্ৰ যি এগৰাকী মহিলাই পতিক দিব নোৱাৰে। পতিয়ে কিন্তু পত্নীক দিব পাৰে। আমাৰ ধৰ্মৰ এয়াই পৰম্পৰা, পতি ঢুকোৱাৰ পিছত তেওঁৰ নশ্বৰ দেহ কান্ধত তুলি ল'ব নোৱাৰে পত্নীয়ে, কাৰণ আমাৰ পৰম্পৰাত সেয়া নহয়। শ্মশানলৈ তেওঁ নাযায়। দেৱী, তোমাৰ দ্বিতীয়টো প্ৰশ্ন হ'ল, কোনটো কাম এগৰাকী নাৰীয়ে স্বামীৰ পূৰ্বে কৰিব বিচাৰে? এগৰাকী সধৱা মহিলাই সদায় বিচাৰে তেওঁৰ মৃত্যু যাতে স্বামীতকৈ প্ৰথমে হয়। অন্ততঃ তেতিয়া পতিয়ে তেওঁক শেষ যাত্ৰাত কান্ধত তুলি ল'ব পাৰিব, মুখাগ্নি কৰিব পাৰিব। এনেও স্বামীৰ মৃত্যুৰ পিছত এগৰাকী নাৰীৰ জীৱন শূন্য হৈ পৰে। স্বামী অবিহনে জীৱনটোৱে আধৰুৱা হৈ পৰে, পতি অবিহনে জীৱনৰ গতি ৰুদ্ধ হৈ পৰে। সেইবাবে সেইগৰাকী নাৰীক বহুতেই ভাগ্যৱান বুলি ভাবে যিগৰাকী নাৰীৰ মৃত্যু স্বামীৰ পূৰ্বে হয়। মৃত্যু চিৰন্তন, মৃত্যু সকলোৰে হ'ব, ইয়াত আচৰিত হ'বলগীয়া একো নাই। কিন্তু সধৱা মহিলা এগৰাকীয়ে সদায় বিচাৰে তেওঁ যাতে সধৱা হৈয়ে মৃত্যুক আঁকোৱালি ল'ব পাৰে। আশা কৰিছোঁ কাহিনীটো আপোনাৰ ভাল লাগিল। যদি ভিডিঅ'টো ভাল লাগিল, অনুগ্ৰহ কৰি লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।